তেল চাল দিব নোৱাৰা তেল চাল দিলে তোৰ ৰজা ঠিক হৈ যাব নাওখন বৰ বেয়াকে বসিল দেই সে দে সোনকালে দে ৰ ইমান ধৈৰ্য নাথাকিলে খেল কিয় জিকিম মই তই যিমান ভাবি চাল নিদিলো পিছে খাবলৈ কিবা আছে নাই এতিয়া ৰাতি ব্ৰইলাৰ মাংস অলপ আছে এটা মানি অলপ দি দিলেই হ'ব দাচোন ভাতটো পাতি দিবি খানা বনাব তোৰহে এতিয়া ভাতটো পাতি দিবি জানা আজি বৰ এলাহ লাগিছে মোৰ ঠিক আছে মোক ঘৰুৱা মই খানা বনাম হেল্ল' মামা আছো গাড়ী শব্দ শুনিছোঁ যে ক'ৰবাত গৈ আছা নেকি আহক পিছে ভাত পানী খালানে নাই বনাম বাৰু ঠিক আছে হ'ব চিপছটো আকৌ এইখিনি আহিব ওলাইছেহি হোটেলত থাকিলেও হয় সিটো মোমাই আহিব বনা আকৌ এনেকৈ খানা নালাগে কালি যথেষ্টখিনি ব্ৰইলাৰ মাংস আছে 4 জনৰ জোখত মামাহঁত পিয়ৰ ভেজিটেৰিয়ান আজিলৈকে মাংস খায়ে পোৱা নাই হয় নেকি চব্জি নামত আলু দুটাহে আছে মই চব্জি বিচাৰি যাওঁ সোনকালে দে সোনকালে চাউলৰ পৰা যাওঁ দেৰি হৈছে সামৰ কি হ'ল খালী হাতেৰে আহিছে বন্ধ চব দেওবাৰ বুলি তিনিআলিখন চব বুলি ক'লে কি বুজি পাওঁ হ'ব ভাততে আলু দি দিম পিটিকা কৰি খাব আৰু লগত দাইল দি তেনেকৈ খোৱাতকৈ নোখোৱাই ভাল মোক যিখন গোটেই বছৰ দিন ধৰি শুনাই থাকিব পৰা তাৰ ৰুমলৈ গ'লো আলু পিটিকা দি ভাত খোৱালে তেন্তে কৰিবি কি ভাবিছোঁ পাই এটা কেইদিনমান আগতে যে আমি ভেজ বিট নামৰ বস্তু এটা খাইছিলোঁ মনত আছে এই চয়াবিনৰ নিচিনা বস্তুটো নেকি বাৰু এই বস্তুটো খাবলৈ সেই ব্ৰইলাৰ সেই বুকু পিচকিটা নিচিনা নহয় জানো তেনেকুৱাই আছিল কিন্তু ধৰিব পাৰিব সদায় নোখোৱা মানে কেনেকৈ গম পাব এটাখন আনচোন কি কৰিবি এনেকৈ এই হাঁহ নথকা পিচকেইটা ধুনীয়াকৈ কাটি ধুই আলু সৈতে ভাজি খুৱাই দিব গম পালে কিন্তু 12 বজাব নাপায় দেই এটা কাম কৰোঁ নেবা আমি আগতেই খাই দিওঁ নেকি ভাতখিনি নহ'লে কিন্তু মোৰ তেখেতৰ আগত বৰ হাঁহি উঠিব হ'ব দে মিঠাই আনিছোঁ মিঠাই আনিছা আচল দিবলৈ কি আছে ঠিকেই ভাবিছোঁ মোৰ বৰ ভোক লাগিছে খাবলৈ কিবা বনালি নাই বনালোঁ পিছে আমিহে খাই দিলোঁ বৰ ভোক লাগিছিল ৰাতিপুৱা পাই নাছিলোঁ নহয় হ'ব এই ঘাটটো এতিয়া ধুই লওঁ তই ভাতটো পা হ'ব মই গামোচাখন উলিয়াই দিছোঁ কি বনালি বৰ ধুনীয়া গোন্ধাইছে একদম স্পেচিয়েল বস্তু এটা বনাইছোঁ ভেজ মিট ভেজ মিট কিয় খাই পোৱা নাই একদম মাংসৰ নিচিনা লাগে কিন্তু মাংস নহয় আচ্ছা আমাৰ ফালে নাপাইছোঁ এইবিলাক তুমি কি মনত ৰাখিবা খাইছোঁ মজা দেই একদম ব্ৰইলাৰ মাংস নিচিনা লাগিছে কিন্তু তুমিতো ব্ৰইলাৰ মাংস নোখোৱা আজিকালি খাওঁ নহয় চলাব নাই হ'ল গধূলি আনিবি দে 10 খাম 3টা মাংস